ओम शांति। आज मुरली तारीख हल 14/5/2020। बाबा कैसे मरमर सतान तुम लोग बहुत भल संग लब लगे बेहद संगर रंग लगिले बगरी पड़ा कुसंग बुद्धिक तुच्छ कर दिए। बाबा प्रश्न खुदिसे एतिया तुम लोग सतान के उद्दीपनार जोर उठ लगे। उत्तर कैसे बाबा तुम लोग उद्दीपनार जोर उठ लगे जे गावे गावे गए सेवा करा तुम लोग ऊर जी किस सेवार अर्थे पिता सन्तानक राय दिए सन्तानक पुरनी सृष्टिर निजर पल्लव मुक्त करा कोनो बस्तुर प्रति ममत्व नाराखा इयार प्रति अंतर आकर्षण नाराखा। गीत इस पाप की दुनिया से ले चलो प्रभु उस पुण्य की दुनिया में। ओम शांति। पाप आत्मा सकलर सृष्टि और पुण्य आत्मा सकलर सृष्टि नाम आत्मा सकलर हे रखा है। एतिया इयात दुख आछे सेबाबे आह्वान करे पुण्य आत्मा सकलर सृष्टित आह्वान नकरे जे कोरबालै लै जोआ तोमालोक सन्तानकले बुझि पोआ एया कोनो पंडित बा सन्यासी शास्त्रवादी आदि नुशुनाय एया ब्रह्माय निजे कय मैं ये ज्ञान नाजानिछिलो रामायण आदि शास्त्र तो अनेक पढ़िछिलो बाकी ये ज्ञान मैं तोमालोक शुनाओ एओ ब्रह्मायो शुने। एतिया एइखन हैछे पाप आत्मा सकलर सृष्टि पुण्य आत्मा सकलर कारणे केवल कब जे एओलोक बस एओलोक हो गैछे बस पूजा करि गुछि आइबो शिवर पूजा करि आइबो। तुम लोग सन्तान कले का एतिया कार पूजा करिबा तुम लोग जाना उच्चत कोई उच्च हैछे भगवान शिव तेओ हैछे ओबिडियंट आज्ञाकारी पिता शिक्षक ओबिडियंट प्रिचेस्टर गुरु लगत लै जोवार गारंटी माने प्रतिश्रुति अन्य कोनो गुरुए आदि दिब नोवारे हेयाओ तेओलोके जानो सकलोके लै जाबो। एतिया तुम लोग सन्मुखत बहि आसा इयारपरा निजर घरलै गले तुम लोग सकलो पाहरि जाबा इयात सन्मुखत शुनिले आनंदित हबा। पिता बारे बारे कय सन्तानकल भालदरे पढ़िबा एक क्षेत्रत गाफिलति नकरिबा कुसंगत आबद्ध नहबा नहले आरु बेसि कयहे तुच्छ बुद्धिर होइ जाबा। सन्तानकले जाने आमि कि आसिलु कि पाप करिलु एतिया आमि ए देवता हम ए पुरनी सृष्टि शेष हो जाबो किन्तेन्ते इयात घर आदिर कि चिंता करिबा लागे ए सृष्टित जि किछु आसे हेया सकलो पाहरि जाबो लागे नहले बिघिनी आनिब एबुरर प्रति अंतरर आकर्षण राखिब ना लागे। आमि नतुन सृष्टित गइ निजर हीरा मुकुतार महल खाजिम इयार पैसा आदि किबा बस्तु भाल लागिले शरीर त्याग करार समयत सेइबुरर प्रति मोह जागिब जागि उठिब मूर मूर बुली जदि कुआ तेन्ते हेया अंतिम समयत सन्मुखत आहि जाबो एयातु सकलो इयात नाश हो जाबो आमि निजर राजधानी आहि जाम। इयार प्रति कि अंतरर आकर्षण राखिब लागे बहुत सुख तात बहुत सुख थाके नामी हैछे स्वर्ग। एतिया आमि निजर धामलै जाओ एयातु रहिछे रावणर धाम आमार नहय इयारपरा मुक्त हबलै पुरुषार्थ करिब लागे। बाबाय पुरनी सृष्टिरपरा पल्लव मुक्त कराय সেইভাবে পিতাই কয় অনু বস্তুর প্রতি মন রাখিবা পেটে বেশি কই নিবিচারে ফালতু বস্তুর নামত বহুত খরচ হয় তোমালোক সন্তান সকলৰ সার্ভিস করবলৈ উদ্দীপনার জোয়ার উঠিব লাগে। বহুত সন্তান আছে যিসকলৰ গাঁৱে গাঁৱে সেবা করার শখ আছে বাকি যিসকলৰ সার্ভিসের শখ নাই তেওঁলোকক কি কামৰ বুলি কোৱা হ'ব যেনেকুৱা পিতা সন্তান সকলো তেনেকুৱা হোৱা উচিত পিতারহে পরিচয় দিব লাগে পিতাক স্মরণ করা আর পিতারপরা উত্তরাধিকার লওয়া। সন্তানকলর যদি শখ থাকে যে আমি বাবার সার্ভিস করবলৈ যাও তেতিয়া পিতায়ও সাহস বঢ়ায় পিতা সার্ভিস করবলৈ আহিছে সার্ভিসের কারণে সকলো আছে এয়াতো পিতার পরিচয় সকলোকে দিব লাগে। পিতা এজনে ভারতত আহিছিল ভারতত দেবতাসকলৰ রাজ্য আছিল কালির কথা লক্ষ্মীনারায়ণের রাজ্য আছিল তারপর রাম সীতার পুনৰ বাম মার্গত অবনতি হল রাবণ রাজ্য আরম্ভ হল সিঁড়ি তললৈ নামিল এতিয়া পুনৰ আরোহণ কলা সেকেন্ডৰ কথা এবিধ হৈছে ৰিয়েল লাভ এবিধ হৈছে ৰিয়েল লাভ দ্বিতীয়বিধ হৈছে আর্টিফিশিয়াল লাভ। আর ৰিয়েল লাভ পিতার সৈতে কেতিয়া হব মানে প্রকৃত মরম কেতিয়া হব যেতিয়া নিজকে আত্মা বুলি বুঝিব। এতিয়া তোমালোক সন্তানসকলৰ এই জগতৰ প্রতি আর্টিফিশিয়াল লাভ আছে সেইখন তো বিনাশ হৈ যাব সার্ভিস কৰোঁতাসকলে কেতিয়াও ভুগত মৰিব নোৱাৰে গতিকে সন্তানসকলৰ সার্ভিসৰ প্রতি শখ থাকিব লাগে। তেওঁলোকৰ ঈশ্বৰীয় মিশন অতি সহজ কোনোৱে বুজি নাপায় যে ধৰ্ম কেনেকৈ প্ৰতিষ্ঠা হয় ক্ৰাইষ্ট আহিল খ্ৰীষ্টান ধৰ্ম স্থাপন কৰিলে ধৰ্ম বাঢ়ি গ'ল তেওঁৰ মতে চলি চলি অৱনমিত হৈ আহিল
এতিয়া তোমালোক সন্তানসকলে দেহী অভিমানী হ'ব লাগে। আধা কল্প ৰাৱণ ৰাজ্যত আমি আমি পিতাক পাহৰি গ'লোঁ। এতিয়া পিতা আহি জাগ্ৰত হৈছে। বাবাই কয়, ড্ৰামা অনুসাৰে তোমালোক অৱনমিত হ'বলগীয়া আছিল, তোমালোকৰ দুখ নাই, ৰাৱণ ৰাজ্যৰ সৃষ্টি এটি এনেকুৱা অৱস্থা হৈ যায়। পিতাই কয়, এতিয়া মই পঢ়াবলৈ আহিছোঁ, তোমালোক পুনৰ নিজৰ ৰাজ্যলৈ লৈ যোৱা, তোমালোকে পুনৰ নিজৰ ৰাজ্যলৈ ৰাজ্য লৈ লোৱা, মই অন্য কোনো কষ্ট নিদিওঁ, এটাতো বজাৰৰ চি চি অশুদ্ধ বস্তু নাখাবা, আৰু মামেক মনেৰে কেৱল মোক স্মৰণ কৰিবা। এতিয়া তোমালোক সন্তানসকলে জানা, এয়া ড্ৰামাৰ চক্ৰ, যিটো আকৌ ৰিপিট হ'ব। তোমালোকৰ বুদ্ধি ড্ৰামাত আৰু আদিমধ্যে অন্তৰ্জ্ঞান আছে, তোমালোকে যিকোনো লোককে বুজাব পাৰা। প্ৰথমেতো পিতাৰ স্মৃতি থাকিব লাগে, ছাৰ্ভিছৰ কাৰণে পৰস্পৰ মিলি সহযোগী তৈয়াৰ কৰি লোৱা উচিত, মাতাসকলো ওলাই আহিব লাগে। এই ক্ষেত্ৰত ভীতিগ্ৰস্ত হোৱাৰ কোনো কাৰণ নাই, চিত্ৰ আদি সকলো তোমালোকে পাবা, তোমালোকৰ সেৱা বহুত হ'ব। এনেকৈ ক'ব, আপোনালোক গুচি গ'লে আমাক কোনে শিকাব? তেতিয়া ক'বা, আমি সেৱা কৰিবৰ কাৰণে প্ৰস্তুত হৈ আছোঁ, ঘৰ আদিৰ ব্যৱস্থা কৰা, বহুতৰ কল্যাণৰ কাৰণে নিমিত্ত হৈ যাব। বাবাই ছাৰ্ভিছৰ বাবে উৎসাহিত কৰে, সন্তানসকলে খাওক কৰিলে তেতিয়া সেৱাৰো বৃদ্ধি হয়। এয়া কোনো মেলা নহয় যে 10-15 দিন চলাৰ পাছত সমাপ্ত হৈ যাব, এই মেলাটো চলিয়েই থাকে। ইয়াত আত্মাসকল আৰু পৰমাত্মাৰ মিলন হয়, যাক প্ৰকৃত মেলা বুলি কোৱা হয়। সেয়াতো এতিয়া চলিয়ে আছে, মেলা সমাপ্ত তেতিয়া হ'ব যেতিয়া ছাৰ্ভিছ সম্পন্ন হ'ব। ড্ৰামা অনুসৰি সন্তানসকলৰ ছাৰ্ভিছৰ প্ৰতি বহুত চখ থাকিব লাগে। বৃহতৰ পিতাৰ যি নলেজ জ্ঞান আছে সেয়া সন্তানসকলৰ বুদ্ধিত আছে। উচ্চৰ উচ্চ পিতাৰ দ্বাৰা আমি কিমান উচ্চ হৈ আছোঁ, এনেকৈ নিজৰ সৈতে কথা পাতিব লাগে। পৰস্পৰ ছেমিনাৰ মানে আলোচনা চক্ৰ কৰিব লাগে, বাবাৰ পৰা ৰায় লৈ ছাৰ্ভিছত লাগি যোৱা। যদি কিবা সহায়ৰ প্ৰয়োজন হয় তেন্তে বাবা দুল হেলাল মানে বিশাল অন্তৰৰ গৰাকী বহি আছে। এই সকলোবোৰ নাম ড্ৰামাত নিৰ্ধাৰিত হৈ আছে, চিন্তাৰ কোনো কাৰণ নাই, নহ'লে স্থাপনা কেনেকৈ হ'ব? দ্বিতীয়তে এইটো কথাও আছে যে যিয়ে তেওঁ কৰিব তেওঁৱে পাব। এতিয়া তোমালোক সন্তানসকল পাত্ৰ বুদ্ধিৰ পৰা হীৰা তুল্য হৈ যোৱা, পিতা জ্ঞানৰ দ্বাৰা তোমালোকক ইমান চিধা স্বেচ্ছাচাৰী কৰি তোলে, মায়া আকৌ নাকত ধৰি পিছমুৱা কৰি দিয়ে। তোমালোক সন্তানসকলে বহুত ভাল সংগ ল'ব লাগে, বেয়া সংগ ৰং লাগিলে অৱনমিত হৈ যাবা। পিতায়ে বায়স্কোপ আদি চাবলৈ মানা কৰে, যিসকলৰ বায়স্কোপ চোৱাৰ অভ্যাস হৈ যায় তেওঁলোক পতিত নোহোৱাকৈ থাকিব নোৱাৰিব। ইয়াত প্ৰত্যেকৰে এক্টিভিটি কৰ্মকাণ্ড ডাৰ্টি লেতেৰা নামেই হৈছে বেশ্যালয়, পিতায়ে শিৱালয় স্থাপন কৰি আছে। বেশ্যালয়ত পূৰা জুই লাগিব, কুম্ভকৰ্ণৰ নিচিনাকৈ আখৰিক নিদ্ৰাত শুই আছে। তোমালোকে বুজি পোৱা যে আমি শিৱালয়লৈ গৈ আছোঁ, প্ৰথমতে আমিও বান্দৰ সদৃশ আছিলোঁ। এতিয়া ইয়াৰ ওপৰত ৰামায়ণত এটা কাহিনী আছে, এতিয়া তোমালোক পিতাৰ সহযোগী হৈছা, তোমালোকে নিজৰ শক্তিৰ দ্বাৰা ৰাজ্য স্থাপন কৰি আছা, পুনৰ এই ৰাৱণ ৰাজ্য নাশ হৈ যাব। তোমালোক সন্তানসকলক অনেক প্ৰকাৰৰ যুক্তি শুনাই থাকে, কাকোৱে যদি দান নকৰা তেন্তে ফলনো বেলেগ কেনেকৈ পাবা? পোনপ্ৰথমে 10-15 জনক মাৰ্গদৰ্শন কৰাৰ পাছতহে আহাৰ গ্ৰহণ কৰিব লাগে। প্ৰথমতে শুভ কৰ্ম কৰি আহা, ইয়াতহে তোমালোকৰ কল্যাণ আছে, কোনো দেহধাৰীক স্মৰণ নকৰিবা। এইখনতো পতিত সৃষ্টি, পতিত পাৱন, এজন পিতাক স্মৰণ কৰিবা তেতিয়া পাৱন সৃষ্টিৰ মালিক হৈ যাবা, অন্তিমৰ স্থিতি অনুসৰি গতি হৈ যাব। সেয়েহে কাৰোবাক নহয় কাৰোবাক জ্ঞান শুনাই তাৰপিছত আহি আহাৰ গ্ৰহণ কৰিব লাগে। তোমালোকে সকলোকে এয়াই কৈ থাকা যে পিতাক স্মৰণ কৰিলে এনেকুৱা উচ্চ হৈ যাবাগৈ। বাৰু, অতি মৰমৰ কল্পৰ পাছত পুনৰাই লগ পোৱা, সন্তানসকলৰ প্ৰতি মাত পিতা বাপদাদাৰ স্নেহপূৰ্ণ স্মৰণ আৰু গুড মৰ্ণিং। আত্মিক পিতাৰ আত্মিক সন্তানসকলক নমস্কাৰ, আমি আত্মিক সন্তানসকলক আত্মিক পিতাক নমস্কাৰ নমস্কাৰ নমস্কাৰ। ৰাত্ৰিৰ ক্লাছ 17 মাৰ্চ 1968। কেতিয়াবা কিবা ভাষণ আদি দিবলৈ হ'লে পৰস্পৰ মিলি 2-4 বাৰ ৰিহাৰ্চেল কৰিবা, পইণ্ট এডিশ্যন মানে কাৰেকশ্যন কৰি তৈয়াৰ কৰিবা, তেতিয়া ৰিফাইন ভাষণ দিব পাৰিবা। মূল এটা কথাৰ ওপৰতে তোমালোকে মানে গীতাৰ ভগৱানৰ ওপৰত তোমালোকে বিজয় হ'ব পাৰিলে বাকী সকলো কথাতে বিজয় হৈ যাব। ইয়াৰ বাবে কনফাৰেন্সতো হ'ব নহয় জানো, বুজি গৈ থাকিবা, বৃক্ষজোপাৰতো বুদ্ধি নিশ্চয় বৃদ্ধি নিশ্চয় হ'ব। মায়াৰ ধুমুহাটো সকলোৰে লাগে, প্ৰায় লিখে বাবা মই কাম বিকাৰ চৰ খালোঁ, ইয়াক কোৱা হয় উপাৰ্জন কৰা সকলো শেষ। ক্ৰোধ আদি কৰিলে কোৱা হ'ব যে কিছু লোকচান হ'ল, ইয়াৰ বাবে বুজাবলগীয়া হয় কাম বিকাৰক জয় কৰি জগজিত হয়, কাম বিকাৰত জয় পৰাজয় হ'লেই পৰাজয় হয়, কাম বিকাৰত পৰাজিত হোৱাজনৰ উপাৰ্জন শেষ হৈ যায়, শাস্তি ভাগীদাৰ হৈ যায়, লক্ষ্য বহুত উচ্চ, সেয়েহে
বহুত সাবধান হবলগীয়া হয়। তোমালোক সন্তানসকলে জানা যে 5000 বছৰ আগতেও আমি বাদশাহী পাইছিলোঁ, এতিয়া পুনৰ দৈবী ৰাজধানী স্থাপন হৈ আছে। এই পঢ়াৰ দ্বাৰা আমি সেই ৰাজ্য ৰাজধানীলৈ যাওঁ। সকলো পঢ়াৰ ওপৰতে নিৰ্ভৰ কৰে। পঢ়া আৰু ধাৰণাৰ দ্বাৰাহে আমি পিতাৰ সমান হ'মগৈ। ৰেজিষ্টাৰৰো প্ৰয়োজন হয় জানো, যাৰ দ্বাৰা জানিব পৰা যায় কিমানক নিজৰ সমান কৰি গঢ়িলোঁ। যিমান বেছি ধাৰণা কৰিবা সিমান বেছি মিঠা হ'বা। বহুত লাভলি সন্তানৰ প্ৰয়োজন। তোমালোক সন্তানসকলৰ কাৰণেই সেইদিন পুনৰ আজি আহিল, যাৰ কাৰণে মনুষ্য বহুত চেষ্টা কৰে যে মুক্তিলৈ যাওঁ। পিতাই সকলোকে একেলগে মুক্তি জীৱন মুক্তি দিয়ে। যিসকলে দেৱতা হোৱাৰ পুৰুষাৰ্থ কৰে তেওঁলোকে জীৱন মুক্তিত আহিব, বাকীসকলেও মুক্তিত যাব। হিচাপ একুৰেট উলিয়াব নোৱাৰি, কিছুমানটো থাকিও যাব, বিনাশৰ সাক্ষাৎকাৰ কৰিব। এই সোণালী সময়ো দেখিবলৈ পাবা। প্ৰতিটো কথাত পুৰুষাৰ্থ কৰিবলগীয়া হয়। এনেকুৱা নহয় যে স্মৰণ কৰিবলৈ বহিলে কাম হৈ যাব, ঘৰ পাই যাবা, নহয়। সেয়াতো ড্ৰামাত যি আছে সেয়াই হয়। আশা ৰাখিব নালাগে, পুৰুষাৰ্থ কৰিব লাগে। বাকী সেয়াই হয় যি ড্ৰামাত নিৰ্ধাৰিত হৈ আছে। আগলৈ গৈ তোমালোকে বৃত্তিও ভাই ভাইৰ হ'ব। যিমান পুৰুষাৰ্থ কৰিবা সিমানে ভাই ভাইৰ বৃত্তি থাকিব। আমি অকলৰেই হৈ আছিলোঁ আহিছিলোঁ, চৌৰাশী জন্মৰ চক্ৰ পূৰা কৰিলোঁ, এতিয়া পিতাই কয় কৰ্মাতীত অৱস্থাত যাব লাগে। তোমালোক বাস্তৱত কাৰো সৈতে শাস্ত্ৰ আদিৰ ওপৰত বিবাদ কৰাৰ দৰকাৰ নাই। মূল কথা হৈছে স্মৃতিত থকাৰ আৰু সৃষ্টিৰ আদি মধ্যন্তক বুজি পোৱাৰ। চক্ৰৱৰ্তী ৰজা হ'ব লাগে, এই চক্ৰকে কেৱল বুজিব লাগে। ইয়াৰ গায়ন আছে ছেকেণ্ডৰ জীৱন মুক্তি। তোমালোক সন্তানসকল আচম্বিত হোৱা চাগে, আধাকাল্প ভক্তি চলে, জ্ঞান অলপো নাই। জ্ঞান পিতাৰহে আছে, পিতাৰ দ্বাৰাই জানিব লাগে। এই পিতা কিমান আনকমন, অসাধাৰণ, সেইবাবে কুটিৰ মাজত কোনোবাহে ওলায়। এই সেই শিক্ষকসকলে জানো এনেকৈ ক'ব, এয়াতো কয় মায়ে পিতা, ময়ে পিতা, শিক্ষক গুৰু হওঁ। গতিকে মনুষ্য শুনি আচম্বিত হৈ যাব। ভাৰতক মাদাৰ কাণ্ট্ৰি, মাতৃদেশ বুলি কোৱা হয়, কিয়নো আম্বাৰ নাম অতি বিখ্যাত। আম্বাৰ মেলাও বহুত অনুষ্ঠিত কৰা হয়। আম্বা শব্দটি মিঠা, শিশুৱে মাকক মৰম কৰে, কিয়নো মাকে খুৱাই বুৱাই তত্বাৱধান কৰে, তত্বাৱধান লয়। এতিয়া অম্বাৰ বাবাও থাকিব লাগিব নহয় জানো। এইটো এডপ্টেড কন্যা, তেওঁৰ স্বামীটো নাই, এয়া নতুন কথা নহয় জানো। প্ৰজাপিত বৰমাই নিশ্চয় এডাপ্ট কৰিব। এই সকলো কথা পিতাহে আহি তোমালোক সন্তানসকলক বুজায়। কিমান মেলা লাগে, পূজা হয়, কিয়নো তোমালোক সন্তানসকল ছাৰ্ভিচ কৰা। মাম্মাই যিমানক পঢ়ালে সিমান আৰু অন্য কোনেও পঢ়াব নোৱাৰে। মাম্মাৰ বহুত নাম, বহুত বিখ্যাত, মেলাও বহুত অনুষ্ঠিত কৰে। এতিয়া তোমালোকে সন্তানসকলে জানা, পিতাহে আহি ৰচনা আদি মধ্য অন্তৰ সকলো ৰহস্য তোমালোক সন্তানসকলক বুজাইছে। তোমালোকে পিতাৰ ঘৰৰ বিষয়ে জানিছা, পিতাৰ এটি প্ৰতিয়ে লাভ মৰম আছে, ঘৰৰ প্ৰতিও লাভ আছে। এই জ্ঞান তোমালোকে এতিয়া পোৱা, এই পঢ়াৰ দ্বাৰা কিমান উপাৰ্জন হয়, তেন্তে আনন্দিত হোৱা উচিত নহয় জানো। আৰু তোমালোক হৈছে একেবাৰে সাধাৰণ, জগতৰ লোকে নাজানে। পিতা আহি এই নলেজ শুনায়, পিতাহে আহি সকলো নতুন নতুন কথা সন্তানসকলক শুনায়। নতুন সৃষ্টি বেহজাৰ পঢ়াৰ দ্বাৰা স্থাপন হয়, পুৰণি সৃষ্টিৰ প্ৰতি বৈৰাগ্য জন্মে। তোমালোক সন্তানসকলৰ ভিতৰত জ্ঞানৰ আনন্দ থাকে। পিতাক আৰু ঘৰক স্মৰণ কৰিব লাগে, ঘৰলৈ সকলোৱে যাবই লাগিব। পিতাইতো সকলোকে ক'ব নহয় জানো, যে সন্তানসকল, মই তোমালোকক মুক্তি জীৱন মুক্তিৰ উত্তৰাধিকাৰী কৰিবলৈ দিবলৈ আহিছোঁ। আকৌ পাহৰি যোৱা কিয়, মই তোমালোকৰ বেহজৰ পিতা হওঁ, ৰাজযোগ শিকাবলৈ আহিছোঁ। তেন্তে কি তোমালোকে সীমাতত নচলিবা নেকি? সীমাতত নচলিলেতো বহুত লোকচান হৈ যাব। এয়া হৈছে বেহজৰ অসীমৰ লোকচান, পিতাৰ হাৰতে এৰি দিলে উপাৰ্জন লোকচান হৈ যাব। ভাল বাৰু, গুড নাইট, ওম শান্তি। আজি ধাৰণাৰ বাবে মুখ্য সাৰ, এক নম্বৰ, এইখন সৃষ্টিত যি কিছু আছে সেয়া পাহৰি যাব লাগে। পিতাৰ সমান অবিডিয়েণ্ট, আজ্ঞাকাৰী হৈ সেৱা কৰিব লাগে, সকলোকে পিতাৰ পৰিচয় দিব লাগে। দুই নম্বৰ, এই প্ৰতি সৃষ্টিত নিজকে কুসংগৰ পৰা ৰক্ষা কৰিব লাগে। বজাৰৰ লেতেৰা ভোজন খাব নালাগে, বায়স্কোপ চিনেমা আদি চাব নালাগে, বৰদান। পৰমাত্ম স্মৃতিত কোলাত সমাহিত হওঁতা, সংগমযোগী শ্ৰেষ্ঠ ভাগ্যৱান আত্মা ভৱ। সংগম যুগ সত্যযোগী স্বৰ্গতকৈও শ্ৰেষ্ঠ হয়, কিয়নো এতিয়াৰ গায়ন আছে যে ব্ৰাহ্মণসকলৰ সংসাৰত কোনো বস্তুৰ অভাৱ নাই। এক পিতাক পালা যেতিয়া, গতিকে সকলো পালা। এতিয়া তোমালোক সন্তানসকলে কেতিয়াবা অতীন্দ্ৰিয় সুখৰ দোলনাত দুলি থকা, কেতিয়াবা প্ৰসন্নতাৰ, কেতিয়াবা শান্তিৰ, কেতিয়াবা জ্ঞানৰ, কেতিয়াবা পৰমানন্দৰ, আৰু কেতিয়াবা পৰমাত্ম কোলাৰ দোলনাত দুলি থকা। পৰমাত্ম কোলা হৈছে স্মৃতিৰ লাভলীন, প্ৰেমত লীন অৱস্থা। এই কোলাই ছেকেণ্ডত অনেক জন্মৰ দুখ যন্ত্ৰণা পাহৰি দিয়ে।
সেয়ে এই শ্রেষ্ঠ সংস্কারক সদায় স্মৃতিত রাখি ভাগ্যবান আত্মা হবা। শ্লোগান, এনেকুৱা সুসন্তান হওয়া যাতে বাবাই তোমালোকৰ গীত গায় আর তোমালোকে বাবার গীত গোয়া। ওম শান্তি। এনেকুৱা সদায় মুরলি পাবলৈ আপোনালোকে আমার চ্যানেলটো সাবস্ক্রাইব করব আর প্রেস করব আমার সাবস্ক্রাইব বাটনটো। ধন্যবাদ। ওম শান্তি।